হেল্ল' বন্ধুকল জ্ঞান বাৰ্তা চেনেললৈ সকলোকে আদৰণি জনাইছোঁ আজি আমি এটা খবৰ দিবলৈ আহিছোঁ আপোনালোকক মানে আমাৰ যিটো ষ্টেটৰ এছ অ' এছৰ এক্সাম আছে এইচ এছৰ যিটো এক্সাম হয় যিসকলে ৰিপিট বা মাৰ্ক অলপ উঠোৱাৰ কাৰণে এক্সামটো দিয়ে ফিফটি পাৰ্চেণ্টৰ তলত থকা তেওঁলোকৰ কাৰণে এছ অ' এছৰ এক্সামটো যিটো হৈছিল দু দুহেজাৰ বিছত তাৰ ৰিজাল্ট ইতিমধ্যে আজি ঘোষণা হৈছে পঁচিছ তাৰিখে আপোনালোকে প'ৰ্টেলত গৈ ৰিজাল্ট চাব পাৰিব নাইবা মই কাৰোবাক যদি লাগে এই ভি ডি এফটো ইয়াত গোটেই ৰিজাল্টখিনি আছে মই আপোনালোকক দি দিব পাৰিম হোৱাটছআপত আৰু আপোনালোকে কলো কৰিব পাৰিব কোনোবাই যদি ভাবিছে যে তেওঁ ভাবাৰ দৰে মাৰ্কখিনি পোৱা নাই এইটো কল কৰা ফৰ্ম আছে ইয়াত আপোনালোকে ৰিজাল্টটো কাৰণে ৰিচেকিং কৰিব পাৰিব একো কথা নাই আৰু যিটো প'ৰ্টেলত ৰিজাল্টটো দিছে সিহঁতৰ ৱেবচাইটত চৰকাৰ এছাম ষ্টেট অ'পেন স্কুলৰ ৱেবছাইটত মই এই ৱেবছাইটটো আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম আৰু হোৱাটছআপ মোৰ হোৱাটছআপ নাম্বাৰটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাত গৈ চাব পাৰিব গতিকে বন্ধুসকল যদি ইয়াৰ ওপৰত কিবা জানিব লগা থাকে ইয়াত গোটেই কলেজত ক'ত কিমান পাছ কৰিছে এইখিনি গোটেই ডিটেইলছত আছে এই ৰ'ল নাম্বাৰ অনুযায়ী আছে ইয়াত মই ৰ'ল নাম্বাৰখিনি ভালকৈ দেখাই দিয়া নাই বাৰু গোটেইখিনি আছে আপোনালোকে যদি ইয়াত কিবা প্ৰব্লেম পায় মোক কমেণ্ট কৰি জনাব মই কৈ দিম কেনেকুৱাই কি কৰিব লাগে আৰু যদি ভাল লাগিছে লাইক কৰিব আজিলৈ মানে বাই বাই